অহা এক আগষ্টৰ পৰা আমৰণ অনশনৰ কাৰ্যসূচী পালন কৰিব ৰাজ্যৰ ঠিকাভিত্তিক হাইস্কুল শিক্ষকে। এক আগষ্টৰ পৰা আমি বিদ্যালয়সমূহ অচল কৰি পেলাম, কাৰণ আপোনালোকে জানে যে তিনিজনকৈ আমাৰ বিদ্যালয় পৰিচালনাৰ বিশেষ বিশেষ কিছুমান বিষয়ত শিক্ষাদান কৰি আছে। সেই বিষয়কেইটা গুৰুত্বপূৰ্ণ বিষয়, অংক, বিজ্ঞান, সমাজ বিজ্ঞান আৰু ইংৰাজী, সেই বিষয়কেইটাৰ কিন্তু পাঠদান স্থবিৰ হৈ যাব। এনআৰচিৰ কাম কাজ আৰু বিদ্যালয়ত পাঠদানৰ পৰাও বিৰত থাকিব 5,970 গৰাকী হাইস্কুল শিক্ষক। আমাৰ অনশন কাৰ্যসূচী কেন্দ্ৰভাৱে হ'ব আৰু ইয়াৰ উপৰিও বিদ্যালয়সমূহত আমাৰ যিবোৰ এনআৰচি ডিউটি আছে, আৰু এনআৰচি ডিউটি থকা শিক্ষকসকলে এনআৰচি ডিউটিলৈ নাযায় আৰু তেওঁলোকে পাঠদানৰ পৰা তেওঁলোক বিৰত থাকে। সদৌ অসম মাধ্যমিক অতিৰিক্ত ঠিকাভিত্তিক শিক্ষক সন্থাৰ উদ্যোগত উক্ত প্ৰতিবাদী কাৰ্যসূচী প্ৰতিখন জিলাতে ৰূপায়িত কৰিব। বিগত 5 মাহে দৰমহাৰ পৰা বঞ্চিত হৈ আছে ৰাজ্যৰ এইসকল শিক্ষক। 10 বছৰ চাকৰি কৰাৰ পাছতো আজিলৈকে চাকৰি নিয়মীয়া নকৰিলে এইসকল শিক্ষকৰ। শিক্ষা বিভাগৰ সকলো কৰ্মচাৰীতকৈ কম দৰমহা লাভ কৰা ৰাজ্যৰ 5 সহস্ৰাধিক হাইস্কুল শিক্ষকৰ চাকৰি নিয়মীয়াকৰণকে ধৰি প্ৰাপ্য আদায় দিয়াৰ দিশত চৰকাৰে কেৱল আশ্বাস আৰু প্ৰতিশ্ৰুতিহে প্ৰদান কৰি অহাৰ অভিযোগ উঠিছে। কংগ্ৰেছ চৰকাৰৰ আমোলত 2016 চনত চাকৰি নিয়মীয়াকৰণৰ প্ৰস্তাৱ লৈছিল যদিও আজিলৈকে শিক্ষা বিভাগে কাৰ্যকৰী নকৰিলে, যাৰ ফলস্বৰূপে ন্যায্য প্ৰাপ্যৰ বাবে ৰাজপথত নামি গণতান্ত্ৰিক প্ৰতিবাদ সাব্যস্ত কৰিবলৈ বাধ্য হৈছে শিক্ষক সমাজ। 10 বছৰ হ'ল চাকৰি কৰা, এই 10 বছৰে আমি কিজানি এই জুন জুলাই মাহত আন্দোলন নকৰাকৈ আজিলৈকে দৰমহা পোৱা, ইমানেই পৰিতাপৰ কথা। আমি দৰমহা পাওঁ বাকী শিক্ষকৰ 3 ভাগৰ এভাগ, আমি সকলো একে কাম কৰোঁ। আমাৰ শিক্ষকে এনআৰচি ডিউটি কৰে, আমাৰ শিক্ষকে ইলেকশ্যনৰ ডিউটি কৰে, সকলো কাম কৰি আহিছে। আপোনালোক জনাব বিচাৰিছোঁ, অসমত আমাৰ 5,970 জন শিক্ষক আছে, তাৰে 2,000 জনে এনআৰচি দায়িত্ব পালন কৰি আছে। আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ এই তেওঁলোকে যদি এই 5 মাহৰ যি দৰমহা আছে, এই 5 মাহৰ দৰমহা আমি আপোনালোকক জনাব বিচাৰিছোঁ যে যোৱা 20 তাৰিখে বিত্তীয় বিভাগৰ অনুমোদন হোৱাৰ পাছত আজি এমাহ ধৰি শিক্ষা বিভাগত পৰি আছে, আজিলৈকে আমাক তেওঁলোকে দৰমহাকেইটা মোকলাই দিব পৰা নাই। 20 জুনতেই আমাৰ বিত্তমন্ত্ৰী মহোদয়ে ইতিমধ্যে আমাৰ তেওঁলোকে অনুমোদন জনাইছে আৰু 9 জুলাই তাৰিখে আমাৰ যিটো ন্যাদ বিধি আমাৰ যি কাগজ, সেই কাগজ ওলাইছে আমাৰ বিত্তীয় বিভাগৰ পৰা। তাৰপিছত 9 জুলাইৰ পৰা আজি হৈ গ'ল আপোনাৰ 20 জুলাই, 11 দিন লাগে নেকি? 11 দিন তাকো অনলাইন ছিষ্টেমত চলে বুলি শুনিছোঁ। অনলাইনত য'ত চুইচ টিপিলে আজিকালি এটা ধুনীয়া সুবিধা আছে, এই আমাক 5 মাহৰ দৰমহাৰ কাৰণে তেওঁলোকে বিভিন্ন অজুহাত দেখুৱায়, আই এছ অফিচৰ অজুহাত দেখুৱায়, আমি সেইবোৰ নাজানো। আমি আন শিক্ষকৰ 3 ভাগৰ এভাগ দৰমহা পোৱাৰ পাছতো আমি কিয় সদায় বঞ্চিত হ'ব লাগে? গৰম বন্ধৰ মাহত আমি বিদ্যালয়ত পাঠদান কৰিছোঁ, কিন্তু তাৰ পাছতো আজিলৈকে শিক্ষামন্ত্ৰীগৰাকীয়ে কোনখিনি ঠিকাভিত্তিক শিক্ষকনো তাক চিনি নাপায় তেওঁ ঠিকাভিত্তিক শিক্ষক কি? আমি হাইস্কুলত যে ঠিকাভিত্তিক শিক্ষকসকলে কৰ্মৰত কৰি আছোঁ, তেওঁক যদি দেখুৱাই দিবলৈ কোৱা হয় তেওঁ নাজানে তেওঁ কোনখিনি ঠিকাভিত্তিক শিক্ষকে চাকৰি কৰি আছে। গতিকে এইটো পৰিতাপৰ কথা, আমি শিক্ষামন্ত্ৰীগৰাকীক প্ৰত্যাহ্বান জনাইছোঁ, 1 আগষ্টৰ পৰা আমি বিদ্যালয়সমূহ অচল কৰি পেলাম, কাৰণ আপোনালোকে জানে যে 3 জনকৈ আমাৰ বিদ্যালয় পৰিচালনাৰ বিশেষ বিশেষ কিছুমান বিষয়ত শিক্ষাদান কৰি আছে। সেই বিষয়কেইটা গুৰুত্বপূৰ্ণ বিষয়, অংক, বিজ্ঞান, সমাজ বিজ্ঞান আৰু ইংৰাজী, সেই বিষয়কেইটাৰ কিন্তু পাঠদান স্থবিৰ হৈ যাব। আৰু 1 আগষ্টৰ পৰা আমৰণ অনশন কাৰ্যসূচী কেন্দ্ৰভাৱে হ'ব আৰু ইয়াৰ উপৰিও বিদ্যালয়সমূহত আমাৰ যিসকল এনআৰচিৰ ডিউটি আছে, আৰু এনআৰচিৰ ডিউটি থকা শিক্ষকসকলে এনআৰচি ডিউটিলৈ নাযায় আৰু তেওঁলোকে পাঠদানৰ পৰা তেওঁলোক বিৰত থাকিব। শিক্ষামন্ত্ৰী উচ্চগণসকলে কয় এই যোৱা জুন মাহৰ 15 তাৰিখ 16 তাৰিখ এনেকুৱা মানত আমাৰ কেন্দ্ৰীয় সমিতি আমি লগ কৰিছিলোঁ। এতিয়া তেওঁ ক'লে যে তোমালোকে কোনবিলাক শিক্ষক, বোলে আমি ঠিকাভিত্তিক শিক্ষক, বোলে তোমালোকে এমাহে দৰমহা পোৱা নাই, শিক্ষা বিভাগ এটা চলাইছে তেওঁ আমি এমাহ দৰমহা পালোঁ নে? তেতিয়ালৈকে কিন্তু 4 মাহ হৈ আছিলে, 4 মাহ হৈ থকাৰ পাছত তেওঁ কৈছে যে আমি এমাহে দৰমহা পাওঁ। তাৰপাছত তেওঁ এটা টকশ্বত বহি ক'লে যে চিলিঙত আছে। আমি জানো যে চিলিং কেতিয়া পায়, যেতিয়া সকলোবিলাক কাম শেষ হয় চিলিং তেতিয়া হয়। যেতিয়ালৈকে তেওঁৱেই চহী কৰা নাছিলে, তেওঁৱেই ফাইলত আমাৰ তেওঁ ম্যাদ বৃদ্ধিৰ ফাইলত তেওঁ চহী কৰা নাই, তেতিয়াই তেওঁ টকশ্বত বহি কৈ দিলে যে ঠিকাভিত্তিক শিক্ষকসকলে কাইলৈ পঢ়িলে দৰমহা পাব। ইমান মিছলীয়া হ'ব লাগেনে? তেওঁ ইমান আমাক আভুৱা ভাবিব লাগেনে? আমিতো জানো, আমি বিভাগৰ লগত যোগাযোগ কৰি গম পালোঁ যে তেওঁ তেতিয়ালৈকে ফাইলত চহীয়ে কৰা নাই। তেওঁ আচলতে আমি বুজি পাইছোঁ তেওঁ শিক্ষা বিভাগটো তেওঁ আচলতে চলাব পৰা নাই। তেওঁ আমাৰ ঠিকাভিত্তিক শিক্ষকসকলে যোৱা 10 মাহৰ তেওঁ যি আমাক বঞ্চিত কৰি আহিছে তাৰ কথাও তেওঁ মৰ্মবেদনা বুজি পোৱা নাই। 16 চনত আমাক কেবিনেট ডিচিশ্যন লৈ আমাক নিয়মীয়াও কৈছিলে, সেই কথা তেওঁ ক'লেও বুজি নাপায়। গতিকে আমাক মহামান্য উচ্চ ন্যায়ালয়ে আমাক কি কৰিলে, 14 চনতে আমাক এটা ৰায় দিলে যে আমাক কাৰণে টেট বাধ্যতামূলক নহয়। কিন্তু সেইটোৰ ওপৰত
সরকারখনে কি কলে রিভিউ পিটিশন দাখিল করবে যার কারণে আমার এটা সেই যে ক্যাবিনেট ডিসিশন তাহলে ওলমি আছে আমাক নিয়মীয়া করবো না। এটা আমি কৈছিল বারম্বার অনুরোধ করছো শিক্ষামন্ত্রী মহোদয় লগ করে কইস নিজে আইনের মন্ত্রী কইসো যে সব আমার সেই রিভিউ পিটিশন উঠাই লোক মন্ত্রীগী হ্যাঙার আর বিশেষকে শিক্ষা বিভাগটে আমার কিছু কথা আমার আমার মানুষখিনির ওপর কিছু মানে কিছু কাম করার এলাহ করে বলে আমি ভাবিছো কারণ আমি 5,917 জন শিক্ষক আছো গতি 5,917 জন শিক্ষকেনো কি করব এনেকা ধারণা হয়েছে কিন্তু হয়তো নেজানে যে আমার গুরুত্বপূর্ণ কিছু কামত আমার মানুষখিন লাগি আছে আর যিনি দায়িত্ব যদি এদিনের কারণে হলেও সকলে এড়িয়ে কিন্তু হাহাকার পরিস্থিতি কিন্তু নিউজ ডেস্ক রিপোর্ট পাবলিক প্রেস।